আর কিমান সহ্য করিম দ্বারকার তোমার মিত্র বাইবলৰ সখা কৃষ্ণ আছে, গতিকে তুমি এবাৰ তেওঁৰ ওচৰলৈ গৈ আমাৰ দুখ দুৰ্দশাৰে কথা কলে নিশ্চয় তেওঁ অজস্ৰ ধন সম্পত্তিৰে আমাক সহায় কৰিব। ভাৰ্যাৰ কথা শুনি কিন্তু ইমান দিনৰ মূৰত মিত্ৰৰ ঘৰলৈ যাব সুধা খাতিলো কেনেকৈ যায়। মিত্ৰই ব্ৰাহ্মণীক ক'লে, হে প্ৰিয়ে, সখা কৃষ্ণলৈ দিবলৈ কিবা এটা খুজি মাগি হলেও আনি দিয়া। মিত্ৰৰ কথা শুনি ব্ৰাহ্মণীয়ে চাউল চিৰা চাৰি উঠি ভিক্ষা কৰি আনি সুন্দৰকৈ কালিৰ টোপোলাত বান্ধি দিলে। কান্দি কান্দি Thank you.
kani ito pula banchi dia saul sira sari kuti loi mitro mitro kalo jabola mitro jai dalo kano gore
থাকিবল মনে গই থাকোতে মনলে বহু কথা আহে কৃষ্ণই বা তেও আদর হাজর করে নকরি নিত্য গলি আছে কোনেও তো বাধা দিয়া নাই গই গই একে পারে অন্তিক কৰি পাৰে সেই সময়ত কৃষ্ণই তেওঁৰ ভাৰ্যা লক্ষ্মী আইৰ লগত পুনৰ খাতত অন্তৰ্যামী ভগৱানে বিপ্ৰক এখা মাত্ৰকে উঠি আহি আৰু দুই হাতে সাৱতি ধৰিলে হে ৰাম ৰাম দুই হাতে সাৱতি ধৰিলা বিপ্ৰক তিনিও কৰ নাথে Oh,
নয় মুরাদ হয় খবর হাম লব পাই কৃষ্ণর জয় আনন্দ হে খান কৃষ্ণ এই প্রকৃতিতে গুরু কি হার কথা তোমার মনত পড়ে নে হা গুরু মনে যে কইছি বাসা হল খরি উড়ি আই দিয়া গুরু মার কথা হবে আমি আনন্দতে খরি বিচারি আনিবলৈ অতন্ত অরণ্যর মাজত প্রবেশ করিল খরি বিচারি বিচারি ৰাতি কৰি মূৰত লৈ আহি থাকোঁতে কোৰ পৰা গাজনি ঢেৰ কৰি সৈতে হাড় হাড় বৰ ফুল দিলে আমি গমেই নাপালোঁ অতন্ত অৰণ্য পানীৰে উপচিত হ'ল খাল বিল একো চিনি নোপোৱা হ'ল আমিও ৰাস্তাই হেৰুৱাই পেলালোঁ লাহে লাহে সূৰ্য অস্ত হ'ল অৰণ্যখন খোপ মৰা এইধাৰে আৱৰি ধৰিলে ভয়ে ভয়ে ঠাণ্ডাত কপি কপি অৰণ্যৰ মাজতেই আমি ৰাতিটো কটাবলগীয়া হ'ল ৰাজনী প্ৰভাত হ'ল কাহিনী পোৱাতে হাতী বনি বিজয়াতে আমাক বিচাৰি অতন্ত অৰণ্যত প্ৰৱেশ কৰিলে তিতি বুলি ঠাণ্ডাত কপি থকা দেখি তেওঁৰ বৰ দুখ লাগি আৰু ক'লে শুনা শুনা শিষ্যগণ মোৰ বাবে পাইলা দুখ শুনা
এখানে বিক্রম ঘরে আহিব না তেওঁৰ মনত বৰ দুখ লাগে কাৰণ সখা কৃষ্ণই তেওঁ এবাৰো নুসুধিলে সখী তুমি কেনে আছা তোমাৰ সংসাৰখন কেনে আছে সেই সময়তে কৃষ্ণই মিত্ৰ ভাগত ধৰি আগবঢ়াই দিলে মিত্ৰই গোটেই ৰাস্তাটোতে ভাবি আহিলে নিজৰ কথা ৰাখে মোক দুই হাতেৰে সামৰি ধৰিলে গোবৰ্ণৰ ঘাটত বহি পলাই দি নেকেৰা ভৰিখন খুৱাই দিলে শান্ত মুখমন্দ দেখি লক্ষ্মী আয়ে নিজে আহি দিছিলে মাত্ৰ ভয় দিলে আচলতে মই ধন বিচাৰি কৃষ্ণৰ ওচৰত আহিবই নালাগিছিল মই দৰিদ্ৰ ব্ৰাহ্মণ কৃষ্ণৰ ভক্ত হৈ থাকিব লাগিছিল কিন্তু মই গৈ ব্ৰাহ্মণী কি বুলি কওঁ মই সকলোবোৰ কথা শুনি যদি ব্ৰাহ্মণীয়ে মোক তাৎচল্য কৰে মোক কেনেকৈ মধ্য কৰি ভাবি ভাবি আহি থাকোঁতে মিত্ৰৰ ঘৰত পদূলি পাই কিন্তু তেওঁ ইন্দ্ৰপুৰী সময় দেখি আচৰিত হ'ল তোমাই কি এইটো নহয় মোৰ গৃহ
কাকে হইতে দীপ প্রসাদ ধারণ করি ব্রাহ্মণে বিক্রমাদরি বলে বিক্রান্তর গৃহ ইন্দ্র পরীক্ষণ শ্রেষ্ঠ বলে অনুভব করিলে ভগবান কৃষ্ণ হতভগতে প্রণাম জনাই জনমে জনমে ভগবানের ভক্ত হয়ে থাকিব বলে অধিকার করিলে হে সখী হেয়ে আমি সকলে মিলি জিলি গাও হোক ও কৃষ্ণর কীর্তন করা হে ভকত কর